বুড়া হলে কি ওল্ডেজ হোমত থাকিবা? কিয় থাকিম? আমি তোমাৰ লগত থাকিম। কিন্তু বাবা লাংগালে দেউতাক ওল্ডেজ হোমত কিয় থৈহিলা? বেমাৰ কাৰণে। পাপা, ককা বেমাৰী হলে কি তুমি ওল্ডেজ হোমত থৈবা নেকি? কি হল, কি চাই আছে? বেয়া লাগে তোমাৰ কাৰণে। শাহুজনী হৈ যে বোৱাৰীক ৰেগিং কৰিবলৈ সুবিধা নাপালা। আপুনি এই শৰ্মাটোৰ লগত লগ লাগি যত্ন চব বেয়া কথাবোৰ শিকিছে। শৰ্মাটো কহা বন্ধ কৰিব লাগিব। আমি আমাৰ ল'ৰা ছোৱালীক বৰ বেয়া শিক্ষা দি আছো, তই জাননে? আমাৰ ভাৰতত জইণ্ট ফেমিলিৰ যিটো ৰহস্য, সেইটো পশ্চিমীয়া দেশবিলাকে ৰিচাৰ্চ কৰি উলিয়াব পৰা নাই। ইউৰোপ আমেৰিকাৰ মানুহবিলাকে আমাৰ ইয়াত জইণ্ট ফেমিলি চাবলৈ ইয়ালৈ আহে। তই এইবিলাক কথা ক'ত শুনিলিও? মই অলপ শুনা নাই দেই। কিন্তু ভাৰতত এই বৈশিষ্ট্যটো লাহে লাহে নোহোৱা হৈ যাব ধৰিছে। আগৰ কথা বেলেগ আছিল, আজিকালি মানুহে কামৰ কাৰণে ঘৰৰ পৰা বহুত দূৰত থাকিব লাগে। সেইটো হয়, কিন্তু চা, মই এতিয়া চাকৰি কৰোঁ, গুৱাহাটীত থাকোঁ, দেউতা থাকে গাঁৱত, আমি একেলগেইতো থাকিব পাৰোঁ। দেউতাও ৰিটায়াৰ্ড হৈছে, তেওঁতো আমাৰ লগত থাকিব পাৰে। তই কি ক'ব খুজিছ ডাইৰেক্ট কোৱা না, ইমান হাই কনচেপ্ট বস্তু মোৰ মাথাত সোমায়। আজি মই মোৰ দেউতাৰ লগত নাথাকোঁ, মানে ইনডাইৰেক্টলি মই মোৰ ল'ৰাক কি শিকালোঁ? ডাঙৰ হ'লে যে সি মোৰ লগত থাকিব, তাৰ কি যুক্তি আছে? ডাঙৰে যিটো ফেমিলি ভেলু পুতেকক দিব, সেইটোৱেইতো পুতেকে ল'ব। তই কি কৰিব বিচাৰ? যেনেকৈ নহওক, মই মোৰ দেউতাক গুৱাহাটীলৈ আনিবই লাগিব। ফেমিলি ভেলু কি বস্তু মই মোৰ ল'ৰাক শিকাবই লাগিব। চাচোন, কিমান দিন হ'ল মই তাক ককাকৰ মৰমৰ পৰা দূৰত ৰাখিছোঁ। তোৰ কাম নাই, তোৰ পাৰফৰ্মেঞ্চ একেবাৰে বেয়া। আমাৰ দেৱিকাক চাচোন, তাই পুৰা লিড কৰি আছে। মানে তোৰ প্ৰব্লেম কি জান? তই বেছি এটেকিং হয়। এইখন মুখামুখি যুদ্ধ নহয়, শাহু বোৱাৰী খেলখন একেবাৰে দবা খেলৰ দৰে। ইয়াত বাহুবল নহয়, কূটনীতিৰ বলহে লাগে। অঁ, সকলোৱে মোক লাকি বুলিয়েই কয়, একদম ড্ৰিম কাম ট্ৰু। মোৰতো সৰুৰে পৰা সপোন আছিল শাহুবিহীন ঘৰ এখনত থকা। সেইটোৱে মই জানো, সতিনীৰ লগত এডজাষ্ট কৰি ল'ব পাৰিম, কিন্তু এই শাহুৰ লগত একেবাৰে এডজাষ্ট কৰিব নোৱাৰোঁ। আচ্ছা, ঠিক আছে দে, পাছত কথা পাতিম। অ'কে, বাই। আপুনি বহুত দেৰি কৰিলেহে, এনেকে নহব দেই, এনেকে নহব। চাওক, এটা কাহিনী এনেকৈ এটা অংকত ফচাই থৈ দিছে, সাসপেন্স তাতেই, ৰাতি মোৰ টোপনি অহা নাই, বুজিলে? সাসপেন্স কিহৰ সাসপেন্স? আপোনাৰ জীৱনত কি এনে ডাঙৰ ঘটনা ঘটিছিলে যিয়ে আপোনাৰ ল'ৰাটোক ইমান দূৰলৈ ট্ৰেঞ্চফাৰ কৰিবলগীয়া হ'ল? হেৰি, বিশেষ ঘটনা মানে, আপুনি কোৱাৰ দৰে ফুটবল খেলৰ ৰেফাৰী এদিন ময়ো হ'ব লগা হৈছিল। হেৰি, শুনিছে? বোৱাৰীয়ে আধা বটল মিঠা তেল ঢালিছে, এই এইকণ আলু ভাজিতনো ইমান তেল ঢালিব লাগেনে? দেউতা, মই অলপ ফ্ৰাই খাই ভাল পাওঁ, মায়ে আকৌ অলপ তেল বেছি দিলে কিয় বেয়া পায়? ইমান আপত্তি মানুহজনীৰ। হেৰি, 8 বাজিবৰে হ'ল, এতিয়ালৈকে আপোনাৰ বোৱাৰীয়ে বিচনা এৰিবই পৰা নাই। আমি বোৱাৰী থাকোঁতে 5 বজাতে উঠি ঝাৰু ধৰিছিলোঁ, ক'ত উঠিব পাৰিব? ৰাতি দুপৰলৈকে চিনেমা চাই আছে। দেউতা, মই হাউচৱাইফ হ'লোঁ বুলি মোৰ কোনো হবি থাকিব নোৱাৰে নেকি? মই চিনেমা চাই ভাল পাওঁ, মায়ে আকৌ চিনেমা চালে কিয় বেয়া পায়? হেৰি,
আপোনাৰ বুৱাৰীয়ে মোৰ মুখে মুখে উত্তৰ দিছে। আজিলৈকে মোৰ ল'ৰাই এটা কথা কৈ নাপালে। দেউতা, মই স্কুল কলেজত ডিবেট কম্পিটিশ্যনত চেম্পিয়ন আছিলোঁ। কিবা অন্যায় দেখিলে প্ৰতিবাদ কৰাটো মোৰ অভ্যাস। সৰু হ'লো বুলিয়ে মাৰ কিবা ভুল দেখিলে ক'ব নোৱাৰো নেকি কওকচোন? সি মোৰ ওচৰত আহি প্ৰায় আধা ঘণ্টামান সময় বহে, কিন্তু তাৰ মুখেৰে এটা শব্দও নোলাল। হয়তো তাৰ অৱস্থাও মোৰ দৰেই হৈছিল। আৰম্ভণি ক'ৰ পৰা কৰিব, শেষ ক'ত কৰিব ভাবি পোৱা নাছিল। এনেকৈয়ে 20 দিনমান খেলখন চলি থাকিল। আমি পিতা পুত্ৰই কেৱল দৰ্শক হৈ থাকিলোঁ। মই তেতিয়া অনুভৱ কৰিলোঁ, শাহু বোৱাৰীৰ এই খেলখনে আমাৰ পিতা পুত্ৰৰ মাজতো সম্পৰ্কৰ ফাট মেলাব। আমাৰ এটাই ল'ৰা, বহুত মৰমেৰে তাক তুলি তালি ডাঙৰ দীঘল কৰিছোঁ। মই কেৱল এটা বস্তু বিচাৰিছিলোঁ, তাৰ লগত মিলিজুলি থকাটো। মই অনুভৱ কৰিলোঁ, একেলগে থাকিলে আমি মিলিজুলি থকাটো অসম্ভৱ। তাৰপিছত শিক্ষক হোৱাৰ বহুত সুবিধা আছে, ময়ো তেনে এটা সুবিধাই ল'লোঁ। ৰঞ্জন। অ' ছাৰ, আহক ছাৰ, বহক। ধন্যবাদ। আচ্ছা দীপেন, এই চাহ একাপ লৈ আহিবিচোন। ছাৰ, কিহৰ কাৰণে বা আপুনি আহিলে? আচলতে মই বৰ ডাঙৰ কাম এটা লৈ তোমাৰ ওচৰলৈ আহিলোঁ। ছাৰে বা কি কাম লৈ আহিছিল? ছাৰ, আপুনি কষ্ট কৰি অহাতকৈ মোক ফোন কৰি দিলেই হ'ল হয়। হয়। আচ্ছা, তুমি আমাৰ ল'ৰাটোক জানা নহয়? হয় ছাৰ, জানো। মানৱ, তাৰ আকৌ কি হ'ল ছাৰ? তাক ট্ৰেন্সফাৰ কৰাব লাগে। ট্ৰেন্সফাৰ? গুৱাহাটীত হ'লে ভাল, তথাপিও যদি নহয় ক'ৰবাত সুবিধাজনক চহৰত হ'লে ভাল হয়। পাৰিবা নহয়? যদি ছাৰ ভেকেঞ্চি আছে পৰা যাব। ঠিক আছে, কিন্তু কথাটো তোমাৰ আৰু মোৰ মাজতেই সীমাবদ্ধ থাকিব লাগিব। ঠিক আছে ছাৰ। এতিয়া চাওক, মোৰ ল'ৰা বছৰত 2 দিন ঘৰলৈ আহে। যিকেইদিন থাকে হাঁহি মাতি খেলা ধূলাৰ মাজেৰে আনন্দৰে পাৰ কৰোঁ। আমি দূৰে দূৰে আছোঁ, কিন্তু সুখত আছোঁ। এৰা, আপোনাৰ কথাবোৰ মই এতিয়াহে উপলব্ধি কৰিছোঁ। বলক যাওঁ। অংকিতা ককা নহয়, সিহঁতৰ লগতে থাকে। তুমিহে ককা গাঁৱত থৈ দিছা। অংকিতা ককাই নহয় সদায় সাধু নাই আৰু হোমৱৰ্কো কৰি দিয়ে। তাৰমানে তুমি সদায় ককা আমাৰ লগত থকাটো বিচাৰা? অঁ। ঠিক আছে, চিন্তা নকৰিবা, ককা আমাৰ লগতে থাকিব। পাপা, সঁচানে? কেতিয়াৰ পৰা পাপা? অসময়ত ফোন আহিছে। হেল্ল'। নহয় মানে ৰণলৈ বেয়া লাগে, বুজিছা? কিমান দিনৰ বাবে আহিব সেইটো নাজানো, মই জাষ্ট কথাটোহে কৈছোঁ। এ কি কৈছা, সঁচাই নে? হে নহয় চাগে, দেউতা কাৰোবাক লিড দিছে। হে নহয় দিয়া, তুমি টেনচন ল'ব নালাগে। আৰু শুনাচোন, দেউতা আহিলে মোৰ ছানগ্লাছযোৰ ৰাখি থবা। মোৰ ছানগ্লাছযোৰ দেউতাই লৈ গৈছে। ঠিক আছে, ৰাখা।
ঐ শুনচোন, তই কোৱাৰ নিচিনাকৈ শইকীয়াই সঁচাকৈ বাইকৰ পিছফালে গাভৰু ছোৱালী উঠাই ঘূৰাই ফুৰিছে। ভালেই হৈছে দে, নতুন মা এজনী পাবি, তাকো বয়সত তোতকৈ সৰু। তেনেকৈ নকবিচোন, মায়ে ওপৰৰ পৰা চাই দুখ পাব নহয়। আটাইতকৈ ইণ্টাৰেষ্টিং কথাটো কি জাননে নাই, দেউতাই মোৰ ছানগ্লাছযোৰ লৈ গৈছে। ঐ কি হ'ল, আজি বৰ ফূৰ্তিত আছো যে। কথা কি, কিবা কেছটো ছল্ভ হৈছে যেন পাওঁ। নহয় অ', ককাক আহিব বুলি গম পাই ল'ৰাটোৰ ফূৰ্তিৰ সীমা নাই, তাকে ভাবি মনটো ভাল লাগি আছে। হেল্ল' মিষ্টাৰ মানৱ, ককাক আহিব মানে কেছটো ইমান ইজি হ'ব জানো? তই ৱাইফক কেনেকৈ মান্তি কৰাবি? আৰু খুৰাই, গাঁৱৰ সেই মুকলি পৰিৱেশ হেৰি, তহঁতৰ ভাড়া ঘৰত থাকিবলৈ কেনেকৈ মান্তি হ'ব? মান্তি কৰাব লাগিব, তাৰ বাবে মই চল বল কৌশল যি কৰিব লাগে চব প্ৰয়োগ কৰিবলৈ ৰেডি আছোঁ। ঐ, মোৰ হাতত এটা বঢ়িয়া আইডিয়া আছে। কি? তই ডেটিঙলৈ যা। ডেটিং? ধেই, কি কথা কৈছ তই? এ ৰ, এই তই মিছেছক লৈ ডেটিঙলৈ যা, অন্য ছোৱালীক লৈ ডেটিঙলৈ যোৱাৰ কথা কোৱা নাই নহয়। অনবৰতে খালি বেয়া চিন্তাবোৰহে মাথালৈ আহে। লিলি! অঁ বাইদেউ। নহ'লে আমাৰ ইয়াতে পাৰ্মানেণ্টলি কাম কৰা, যি পইচা লাগে দিম দিয়া। এই তিনি ঘৰত পাৰ্ট টাইম কৰাতকৈ আমাৰ ইয়াতে কৰা। কৰিবতো পাৰোঁ বাইদেউ, কিন্তু আপোনাৰ শাহু যদি আছে? নাই নাই। তেনেহ'লে পাৰিম দিয়ক, মানে এই শাহু থকা ঘৰত মই কিন্তু কাম নকৰোঁ, বৰ খেলিমেলি। চিন্তা নকৰিবা, মোৰ শাহু গাঁৱত থাকে। বঢ়িয়া, এই শাহু বুলি কোৱা বস্তুটো বহুত ডেঞ্জাৰ আছে, আপুনি কৰিব ক'ব কিবা আৰু শাহুৱে কৰিব দিব কিবা, চব খেলিমেলি লগাই দিয়ে। সেইকাৰণে মই ডিচিশ্যন লৈ লৈছোঁ, কৰিমতো কৰিম কাম, শাহু নথকা ঘৰতহে কৰিম। তেনেহ'লে অহা কাইলৈৰ পৰা পাৰ্মানেণ্টলি? অসময়ত ফোন আহিছে। হেল্ল' ঠিক আছে, কি হ'ল বাইদেউ? ৰেষ্টুৰেণ্টত খাবলৈ লগ ধৰিছে দুয়ো অকলে। আজি তিনি বছৰমান আগতে এবাৰ গৈছিলোঁ, আজি বা হঠাতে কি হ'ল? হঠাৎ তোমাৰ ৰোমান্টিক হোৱাৰ কাৰণটো কি বাৰু? মইতো সদায় ৰোমান্টিক, তুমিহে দেখা নোপোৱা। আৰু হয়তো সময়ো মেটাৰ কৰে। তাল মে কুছ কাৰা যেন পাইছো। এইবাৰ মই ভাবিছোঁ তোমাৰ বাৰ্থডেটো আমি শ্বিলঙত চেলিব্ৰেট কৰিম, তুমি কি কোৱা? অতি ভক্তি কিন্তু চুৰৰ লক্ষণ। মোৰ বোধেৰে তুমি কিবা ভুল কৰিলা আৰু চৰি ক'বলৈ মোক ইয়ালৈ লৈ আনিছা। ডাইৰেক্টলি কোৱা, কি ভুল কৰিলা? কি কথা কোৱাহে তুমি? ডাইৰেক্টলি কথাটো কৈ দিয়া। নহয় মানে, ৰণে বৰ ককা ককা কৰি থাকেতো, সেই ভাবিছোঁ মা দেউতাহঁতক ইয়ালৈকে লৈ আন। কিয়? নহয় মানে, ৰণলৈ বেয়া লাগে বুজিছা। কিমান দিনৰ বাবে আহিব? সেইটো নাজানো, মই জাষ্ট কথাটোহে কৈছোঁ। যি দেখিছোঁ, সদায়ৰ কাৰণে আহিম বুলি ক'লে মীৰাই মোৰ ওপৰত নিউক্লিয়াৰ বম পেলাই দিব। কিবা বেলেগ উপায় উলিয়াব লাগিব। ককা আহিব, ককা আহিব, ককা আহিব, ককাৰ লগত আমি খেলিম দেই। খেলিমতো, ককাই কি খেলে? ভীম ভীম।
ভীম ভীম নকৰিবি ভীমৰ আগত হাড় মোৰ ভাঙি দিম গদাৰ কোব। তোমালোকে হুলস্থুল কৰি থাকা, ঘৰৰ মালিকে ফোন কৰি মোকে কমপ্লেইন কৰিব হুলস্থুল বেছি হৈছে বুলি। লাজ পাওঁ মই এনেকৈ, গেষ্ট আহিলে কমপ্লেইন, হুলস্থুল কৰিলে কমপ্লেইন। হেৰি কথা এটা কওঁ শুনক, অহা মাহৰ 15 তাৰিখে নাতিটোৰ বাৰ্থডে, আগতে খবৰ এটা দিয়ে, এইবাৰ নহ'লে আমি নিজে যাওঁ বলকচোন। কিনো তুমি তালৈ যাওঁ যাওঁকৈ থাকাহে, যোৱাবাৰ গৈ পোৱা অপমানৰ কথা পাহৰিলে সেইবিলাক। নক'বি আৰু, মোৰ জিনা হাৰাম হৈ গৈছে, এই ৰাতিপুৱাৰ পৰা কাম কৰি কৰি ৰেষ্টে ল'ব পৰা নাই। কোন আহিছে? আৰে গাঁৱৰ পৰা বুঢ়া বুঢ়ী আহিছে নহয়, কি যে ঝামেলা। চাহ বনালে আকৌ দুবাৰকৈ বনাব লাগে, অঁ চেনি দিয়া চেনি নিদিয়া, আকৌ এজনে ভাত খায় এজনে আকৌ ৰুটি, অঁ তাতে আকৌ সপ্তাহত দুদিন নিৰামিষ। তোৰে ভাল দে, বুঢ়া বুঢ়ী মৰি গৈছে। নাতিৰ বাৰ্থডে বুলি নামঘৰত এখন শৰাই আগবঢ়াম, আমি ৰাতি দুয়ো ফোন কৰিম, হেপী বাৰ্থডে ক'বা, হৈ যাব। হ'ব দিয়ক। কি যে হ'ব মানুহটোৰ, ল'ৰা বোৱাৰীৰ লগত মোৰ ইমান জেদ ধৰে নে। ককা আহিব, ককাই কি খেলে? ভীম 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 নকৰিবি ভীমৰ আগত হাড় মোৰ ভাঙি দিম গদাৰ কোব। কিহৰ ইমান হুলস্থুল কৰি আছা? ৰণ স্কুলৰ পৰা আহিছাহে, অলপ ৰেষ্ট লোৱা। পাপা জুই জ্বলিছে, সাৱধান কিন্তু। মই ফায়াৰ ব্ৰিগেডক মাতি আনোগৈ, ৰবা তুমি ইয়াতে থাকা। তোমালোকে হুলস্থুল কৰি থাকা, ঘৰৰ মালিকে ফোন কৰি মোকে কমপ্লেইন কৰিব হুলস্থুল বেছি হৈছে বুলি। লাজ পাওঁ মই এনেকৈ, গেষ্ট আহিলে কমপ্লেইন, হুলস্থুল কৰিলে কমপ্লেইন। কিমান দিন যে আৰু ভাড়া ঘৰৰ মালিকৰ কথা শুনি থাকিব লাগিব, কেতিয়া যে নিজৰ ঘৰ হ'ব। অধৈৰ্য কিয় হৈছে? আমি দেখোন প্লেন কৰি থৈছোৱে, নিজৰ ঘৰ এটা বনাবলৈ 5 বছৰ সময় লাগিবই, ছেভিংছটো কৰিয়ে আছো। গম পাইছোঁ, মই তোমাক দুখ দিয়া নাই, কিন্তু কেতিয়াবা মোৰো ধৈৰ্য সীমা পাৰ হৈ যায়। ধাৰ কৰি ঘৰ বনোৱাৰ ক্ষেত্ৰত মই পক্ষপাতি নহয়, তাৰোপৰি ৰণৰ ভৱিষ্যতৰ কথা আছে, মই বিচাৰোঁ ৰণক বেষ্ট অফ বেষ্ট ফেচিলিটি দিয়াটো। আজিকালি কেৰিয়াৰটো এটা ইনভেষ্টমেণ্টহে, যিমানেই ইনভেষ্ট কৰিবা সিমানেই বেছি ভাল কেৰিয়াৰ। তুমি আকৌ মা দেউতাক অনাৰ কথা কৈছা, এইটো ভাড়া ঘৰত সম্ভৱ হয় জানো? হাঁহিছা যে। মোৰ এটা আইডিয়া আছে, সেই আইডিয়া মতে আমি কাম কৰিলে 6 মাহৰ ভিতৰতে আমাৰ নিজা ঘৰ হৈ যাব, মাত্ৰ তুমি তাৰ বাবে অলপ কম্প্ৰমাইজ কৰিব লাগিব। কম্প্ৰমাইজ?
পুত্র আগবহালে সিন্থল কনফিডেন্স প্লাস।